মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি পদাৰ্থ বিজ্ঞান ফিজিক্সৰ আমি কেইটামান কুৱেশ্যন লৈ আহিছোঁ, আৰু এইকেইটা ইয়াতে অংকও আছে, কেইটামান কৰি দিম। চ' তোমালোকে চাই থাকিবা। এতিয়া আমাক প্ৰথম কুৱেশ্যনটো সুধিছে, স্প্ৰিং ধ্ৰুৱকৰ একক কি? হোৱাট ইজ দ্য ইউনিট অফ স্প্ৰিং কনষ্টেণ্ট? এতিয়া স্প্ৰিং কনষ্টেণ্টটো তোমালোকে জানাই, তোমালোকৰ সূত্ৰবিলাক পাইছা, হুকৰ সূত্ৰ পাইছা। এতিয়া দ্য ইউনিট অফ স্প্ৰিং কনষ্টেণ্ট ইজ নিউটন পাৰ মিটাৰ। নিউটন মিটাৰ এনেকৈ লিখিব পাৰা তোমালোকে, হৈ গ'ল। চ' নিউটন মিটাৰ এতিয়া কেনেকৈ পালোঁ তোমালোকে চোৱা। এই কে ইকুৱেল টু কে মানে কি? স্প্ৰিং কনষ্টেণ্ট কে ইকুৱেল টু এফ বাই এক্স। এফ মানে কি? ফ'ৰ্চ। ফ'ৰ্চৰ এছাই একক কি? নিউটন। আৰু লেন্থৰ একক কি? মিটাৰ। ত' সেইকাৰণে নিউটন পাৰ মিটাৰ। এনেকৈ আমি তাৰ স্প্ৰিং কনষ্টেণ্টৰ, স্প্ৰিং যিটো কনষ্টেণ্ট আছে তাৰ আমি এছাই ইউনিটটো আমি এনেকৈ উলিয়াব পাৰোঁ। নেক্সট কুৱেশ্যনটো তোমালোকে চোৱা। এইটো আমাক কৈছে যে যদি এক্স ইকুৱেল টু ইমান নহয় তেন্তে এক্সৰ আপেক্ষিক ভুল নিৰ্ণয় কৰা। এইটো আমি তিনিটামান কৰিছোঁ এনেকুৱা অংক, তো তোমালোকে চাবা। প্ৰথমতে যি দিয়া আছে এইটো লিখিবা। এতিয়া আপেক্ষিক ইৰৰ কেনেকৈ উলিয়াই তোমালোকে চোৱা। প্ৰথমতে কি কৰিবা, ডেল এক্স, এইটো ডেল্টা এক্স বাই এক্স কৰিবা, যিটো থাকে সেইটো তলত লিখিবাই, আৰু এইটো কি কৰিবা, ডেল কৰি দিবা, হৈ গ'ল। ডেল এক্স বাই এক্স চিমিলাৰ শব্দটো লিখি দিবা, ইকুৱেল টু ইয়াৰ পাৱাৰৰ ওপৰত যিটো আছে সেইটো তোমালোকে আগত লিখিবা, ফ'ৰটো লিখিলা, হৈ গ'ল। আৰু ইয়াত যিটো যিটো ৱৰ্ড আছে সেইটোৱে লিখিব লাগে, ডেল এ বাই এ, ছেম ৱৰ্ড থাকিব, হৈ গ'ল। কেৱল ডেলটো লগাই দিলেই হ'ল ওপৰত, আৰু আগত থকা সংখ্যাটো আগত আহি যাব। প্লাছ এইটো কিমান আছে, ওৱান বাই থ্ৰীটো আগত আহি যাব, আৰু এইটো কি আছে, বি। তো ডেল বি বাই বি, প্লাছ ইয়াতে কি আছে, চি, হয়নে? তো কি হ'ব যায়, ডেল চি বাই চি হৈ যাব, হৈ গ'ল। প্লাছ ইয়াৰ আগত কিমান আছে, ওপৰত কিমান আছে, থ্ৰী বাই টু, থ্ৰী বাই টুটো আগত আহি গ'ল, আৰু ইয়াত ৱৰ্ডটো কি আছে, ডি। তো সেইকাৰণে ডেল ডি বাই ডি, ডেলটো লগাবই লাগিব, ডেল ডি বাই ডি কৰিব লাগিব, হৈ গ'ল। ডেল্টা ডি বাই ডি কৰিব লাগিব, এনেকৈ তোমালোকে উলিয়াব লাগিব। নেক্সট আৰু এটা দিছোঁ, এইটো তোমালোকে কৰি চোৱাচোন, এক্স ইকুৱেল টু ইমান ন, তো ইয়াৰ এক্সৰ এক্সৰ ক্ষেত্ৰত আপেক্ষিক ভুলটো আমি কেনেকৈ উলিয়াম তোমালোকে চোৱা। এইটো কি কৰিম, ডেল এক্স বাই এক্স কৰিম, ইকুৱেল টু ইয়াত কিমান আছে, আলফা আছে, তো আলফাটো আমি লিখি ল'লোঁ, হৈ গ'ল। ইয়াতে ৱৰ্ড কি আছে, এ আছে, তো ডেল এ বাই এ লিখিম, তো এ বাই এ লিখিম, কেৱল ডেলটো ওপৰত দিবা। প্লাছ এইফালে কি আছে, বিটা আছে, তো বিটাটো লিখিলোঁ, বি বাই বি লিখিম, কিন্তু ডেলটো ডেল বি ডেল্টা বিটো ওপৰত লিখিব লাগে, হৈ গ'ল। প্লাছ ইয়াতে কি আছে, গামাটো আগত আছে, তো গামাটো লিখিলোঁ, আৰু এইটো ডেল চি বাই কি লিখিম, চি লিখিম, হৈ গ'ল। এনেকৈ লিখাৰ টেকনিক দিছে কিতাপত। আৰু এটা আছে চোৱা, এইটো চোৱা, এইটো কিতাপত দিয়া আছে, জেদত থকা আপেক্ষিক ত্ৰুটি উলিয়া যদি এক্স জেড ইকুৱেল টু ইমান নহয়। জেদত থকা আপেক্ষিক ত্ৰুটি হ'ব, ত্ৰুটি মানে ভুল আৰু, ভুল হ'ব। তো কি হ'ব, এইটো জেড বাই জেড লিখিম, ডেলটো আগত লিখিব লাগিব, ডেল্টা জেড বাই জেড লিখিম, ইকুৱেল টু আগত কি আছে, ফ'ৰ আছে, ফ'ৰটো লিখিলোঁ, এ বাই এ মানে ডেল্টা এ বাই এ হ'ব। প্লাছ এইটো কিমান আছে, ওৱান বাই থ্ৰী, ওৱান বাই থ্ৰী লিখিলোঁ, আৰু বি আছে, বি বাই বি মানে ডেল্টা বি বাই বি। প্লাছ চি আছে, চি বাই চি মানে ডেল্টা চি বাই চি। প্লাছ এইটো থ্ৰী বাই টু আছে, থ্ৰী বাই টুটো আগত লিখি ল'লোঁ, আৰু এইটো কি আছে, ডি আছে, ডেল্টা ডি বাই ডি লিখিলোঁ, হৈ গ'ল। এনেকৈ তোমালোকৰ উলিয়াই, তো এইটো এটা টেকনিক শিকি ল'বা আৰু তোমালোকে।